জগনিউজৰ সোমবৰীয়া এপিচডলৈ আপোনালোকক স্বাগতম জনাইছোঁ য'ত আমি আলোচনা কৰোঁ সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশ্যনৰ বিষয়ে একেলগে বন্ধুসকল এই সপ্তাহৰ ফাৰ্ষ্ট নটিফিকেশ্যন আৰু এইসপ্তাহতে লাষ্ট ডেট এ পি ডি চি এল আৰু এ জি চি এলৰ পৰা অহা এচিষ্টেণ্ট একাউণ্ট অফিচাৰ পোষ্টৰ ট'টেল প'ষ্ট আহিছিলে এ পি ডি চি এলৰ ফালৰ পৰা ঊনসত্তৰটা আৰু এ জি চি এলৰ ফালৰ পৰা আহিছিলে এষষ্ঠিটা পোষ্ট ইয়াতে পে' স্কেল পঁচিছ হাজাৰৰ পৰা বিৰান্নব্বৈ হাজাৰৰ ভিতৰত আৰু গ্ৰেড পে' হ'ব আপোনালোকৰ এঘাৰ হাজাৰ টকা বয়স আপোনালোকৰ একৈছৰ পৰা আঠত্ৰিছৰ ভিতৰত বিচাৰিছে কোৱালিফিকেশ্যন বিচাৰিছে বেষ্টৰ ডিগ্ৰী এনি ডিচিপ্লিন আৰ্টছ চাইন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে পাৰ্চেণ্টেজ বিচাৰিছে বা আপোনালোকে বি কম কৰা হ'ব পাৰে পাৰ্চেণ্টেজ এই ক্ষেত্ৰত আপোনালোকৰ থাকিব লাগিব কম্পিউটাৰ ভালদৰে জানিব লাগিব আৰু তিনিমহীয়া আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ বাহিৰেও ফেমেলি নৰ্মছৰ যি ডিক্লেৰেশ্যন আছে সেইখন আপোনালোকে দিব লাগিব এপ্লিকেশ্যন ফিজ যদি আমি চাওঁ জেনে এলৰ কাৰণে হৈছে দুশ সাতানবৈ টকা বিছ পইচা এছ চি এছ টি অ' বি চি এম বি চিৰ কাৰণে হৈছে এশ সাতানবৈ টকা বিছ পইচা বি পি এল আৰু পি ডাব্লিউ বি ডিৰ কাৰণে হৈছে সাতচল্লিছ টকা বিছ পইচা হাউটো এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই মন দিব ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে পোন্ধৰ জুনৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডে'ট হৈছে চৈধ্য জুলাই এতিয়াও যদি এপ্লাই কৰা নাই সোনকালৰ ভিতৰতে এপ্লাই কৰি দিয়ক আৰু লগতে এই সপ্তাহতে লাষ্ট ডে'ট ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ পৰা অহা নটিফিকেশ্যনৰো নাবিক জেনেৰেল ডিউটি প'ষ্টৰ ট'টেল প'ষ্ট আহিছিলে দুশ ষাঠিটা কোৱিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ মেথছ এণ্ড ফিজিক্স আপোনালোকৰ ছাবজেক্ট থাকিব লাগিব নেক্সট প'ষ্টৰ নাম হৈছে নিৰািয়ন্ত্ৰিক ট'টেল প'ষ্ট আহিছে ষাঠিটা কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ আৰু লগতে ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিকেল মেকানিকেল আৰু ইলেক্ট্ৰনিকছ এণ্ড টেলিকমিউনিকেশ্যনত বয়স আপোনালোকৰ ওঠৰৰ পৰা বাইছৰ ভিতৰত বিচাৰিছে আছে এইজ ৰিলেকচেশ্যন এজ পাৰ গভমেণ্ট ৰুল এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব আনৰিজাৰ্ভ আৰু অবি চিৰ কাৰণে তিনিশ টকা কি এছ চি এছ টি কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে এপ্লিকেশন ফিজ আপনাদের পেমেন্ট করবে হাও এপ্লাই আপনাদের এপ্লাই কৰিব অনলাইন এপ্লাই পাৰিব ইয়াৰ এপ্লাই 13 জুনৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 10 জুলাই এতিয়াও যদি এপ্লাই কৰা নাই হাতত আছে দুদিন সময় আপোনাক সকালের ভিতরে এপ্লাই তো করে দিয়া নেক্সট এয়াৰ ইন্ডিয়ান পৰা প'ষ্টৰ নাম হৈছে অগ্নিবীৰ বায়ু কিমান প'ষ্ট এতিয়ালৈকে উল্লেখ কৰা নাই আৰু অগ্নিবীৰৰ আণ্ডাৰত এই প'ষ্টসমূহ হ'ব মানে চাৰি বছৰ ডিউৰেচন থাকিব আপোনালোকৰ ছাৰ্ভিচৰ বয়স আপোনালোকৰ তিনি জুলাই দুহেজাৰ চাৰি চনৰ পৰা তিনি জানুৱাৰী দুহেজাৰ আঠ চনৰ ভিতৰত হ'লে এপ্লাই কৰিব পাৰিব ইয়াতে যদি কোৱালিফিকেশ্যন চাওঁ ছাইন্স ছাবজেক্ট আপোনালোকৰ থাকিব লাগিব হাই ছেকেণ্ডেৰীত মেথছ ফিজিক্স এণ্ড ইংলিছ আপোনালোকৰ থাকিব লাগিব এগ্ৰিগেড পাৰ্চেণ্টেজ বিচাৰিছে ফিফটি বা আপোনালোকে ডিপ্ল'মা ক'ৰ্চ কৰা হ'ব পাৰে ইঞ্জিনিয়াৰিঙত এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব পাঁচশ পঞ্চাছ টকা যি আপোনালোকে অনলাইন থ্ৰে পে'মেণ্ট কৰিব পাৰিব হাউচ এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব ইণ্ডিয়ান এয়াৰফৰ্জৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই মণ্ডিব ইয়াৰ এপ্লাই ষ্টাৰ্ট হ'বলৈ গৈ আছে আঠ জুলাইৰ পৰা মানে আজিৰে পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে আঠাইছ জুলাইত এডমিট কাৰ্ড মুকলি হ'ব পোন্ধৰ অক্টোবৰত আৰু এক্সাম হ'ব ওঠৰ অক্টোবৰত তো বন্ধুসকল আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকে প্লজমেণ্টে জনাব যদি ভাল পাইছে লাইক কৰক কমেণ্ট কৰক কিবা ৰিকুৱেষ্ট কমেণ্টত লিখিব পাৰে আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই নেক্সট সোমবাৰে আকৌ লগ পাম এনেধৰণৰ লেটেষ্ট জব নটিফিকেশ্যনৰ সৈতে ভিডিঅ'টো সৰ্বে ধন্যবাদ জয় অসম